যেতিয়া যোৱা বছৰ আমাৰ যিটো ৱৰ্ল্ড ৰেকৰ্ড হৈ গৈছিলে, সেই ৱৰ্ল্ড ৰেকৰ্ডৰ যিটো অসম চৰকাৰে আমাক মাননি দিছিলে, সেই মাননিৰ দ্বাৰাই মই এইখন দোকানখন খোলা। আজি দোকানখন প্ৰায় 6-7 মাহমান হৈ গ'ল। বিশ্ব অভিলেখ বিহুত অংশগ্ৰহণ কৰি লাভ কৰা ধনেৰে কলিয়াবৰৰ হাতবৰৰ হেমপ্ৰভা বিশ্বাসে এখন চাহৰ দোকান দিছে। আৰু এই বাতৰি দুদিন পূৰ্বে News18ত সম্প্ৰচাৰ হৈছিল। আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে দেখা গৈছে যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ ছ'চিয়েল মিডিয়াত এই যুৱতীগৰাকী কৰ্মৰাজীক প্ৰশংসা কৰি এক পোষ্ট দিছে। আৰু তাৰপিছতে যুৱতীগৰাকী এতিয়া উৎফুল্লিত যে মুখ্যমন্ত্ৰী, স্বয়ং মুখ্যমন্ত্ৰী তেওঁ কৰ্মৰাজীক প্ৰশংসা কৰিছে। আমি যুৱতীগৰাকী সেই চাহৰ দোকানতে উপস্থিত হওঁ, তেওঁৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম। কেনেকুৱা লাগিছে মুখ্যমন্ত্ৰীয়ে তোমাৰ কৰ্মৰাজীক প্ৰশংসা কৰি এক সামাজিক মাধ্যমত পোষ্ট দিছে, কি ক'বা? ভাল লাগিছে, খুব ভাল অনুভৱ। তেওঁ পোনপ্ৰথমে তেওঁলৈ অশেষ ধন্যবাদ ইমানখিনি মৰম দিয়াৰ বাবে আৰু এনেকৈ শুভেচ্ছা জনোৱাৰ বাবে। আৰু মই যেতিয়া যোৱা বছৰ আমাৰ যিটো ৱৰ্ল্ড ৰেকৰ্ড হৈ গৈছিলে, সেই ৱৰ্ল্ড ৰেকৰ্ডৰ যিটো অসম চৰকাৰে আমাক মাননি দিছিলে, সেই মাননিৰ দ্বাৰাই মই এইখন দোকানখন খোলা। আজি দোকানখন প্ৰায় 6-7 মাহমান হৈ গ'ল। তাৰপাছতে যেতিয়া মোৰ নিউজ চেনেলবিলাকে আহি পেলাই নিউজটো প্ৰচাৰ কৰিলে, প্ৰচাৰ কৰোৱাৰ পাছতেই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ কালি এটা পোষ্ট দিলে মোক লৈ, শুভেচ্ছা জনালে। আৰু তাতো বহুত মানুহে বহুত ধৰণৰ কমেণ্ট দেখা পাইছোঁ। তেওঁলোককো অশেষ ধন্যবাদ ইমানখিনি সাহস আৰু ইমানখিনি আশীৰ্বাদ দিয়াৰ বাবে। আগলৈও যে এনেকৈ সাহস দি যায় বা আশীৰ্বাদ দি যায় আৰু আগলৈ আগবাঢ়ি যাব পাৰোঁ। তুমি চাহ দোকানৰ লগতে পঢ়া শুনা কৰি আছে আৰু অন্যান্য কাম কাজ কৰি আছে, কি কি কৰি আছে? মই বৰ্তমান কলিয়াবৰ মহাবিদ্যালয় চতুৰ্থ ষাণ্মাসিকৰ অসমীয়া বিভাগৰ এগৰাকী ছাত্ৰী। তাৰ লগতে মই কম্পিউটাৰ স্কুল এখনত কৰি আছোঁ। স্কুলখনত মই আবেলি 2 ঘণ্টা বা 3 ঘণ্টা তেনেকৈ মই ক্লাছ কৰাওঁ, আজি 1.5 বছৰেই হৈ গ'ল। তাৰপাছত মই আজি এতিয়া ধৰক টিউশ্যনো দুটামান গোটাই লৈছোঁ, টিউশ্যনো কৰাওঁ। সেয়াই, তাৰ মাজতে আজৰি পালেহে দোকানখনলৈ আহোঁ, নহ'লে দোকানখনত মায়ে থাকে। বিশ্ব অভিলেখ বিহুত অংশগ্ৰহণ কৰি ধন লাভ কৰিছিলা, তুমি প্ৰথমে স্কুটি এখন কিনিম বুলি ভাবিছিলা, কি ক'বা? প্ৰথমতেতো মই স্কুটি এখন ল'ম বুলিয়েই ভাবিছিলোঁ, কাৰণ কলেজলৈ আহ যাহ কৰিবলৈ স্কুটি এখনৰ বিশেষ প্ৰয়োজন, বিশেষ প্ৰয়োজন বুলি নহয় মানে লগৰবিলাকে লৈ যায় দেখিব বেয়া, নিজৰো বেয়া লাগে বুলিয়েই। আৰু কিছুমানক যদি কেতিয়াবা কওঁ স্কুটিখন চলাওঁ, দেচোন এই নালাগে নালাগে, কাৰণ নিজৰ নাই যিহেতুকে মানুহবিলাকে তেনেকুৱা কেতিয়াবা কৰে। তো সেইকাৰণে ভাবিলোঁ স্কুটি এখন ল'ম। তাৰপাছত মনলৈ ধাৰণা আহিলে স্কুটিখন লৈ পেলাই সদায় যেতিয়া মই কলেজলৈ আহ যাহ কৰিম, আহ যাহ কৰোঁতে তেল ভৰাবলৈ পইচাৰ প্ৰয়োজন। যিটো বস্তু মোৰ টিউশ্যন কৰাই হওক বা ইমানখিনি ধন উপাৰ্জন কৰিব নোৱাৰোঁ দুটা এটা টিউশ্যনত, সেইকাৰণে মই স্কুটিখন নলৈ ভাবিলোঁ যে সেই পইচাটো এটা কামত লগাওঁ, যিটো কাম মানে ধৰক কামত দিয়ে, এটা জীৱিকাৰ পথ মুকলি হয় আমাৰ ঘৰখনৰ কাৰণে। সেইকাৰণে এই দোকানখন মাক খুলি দিলোঁ। মই দেখুৱাইছোঁ এই মুহূৰ্তত হেমপ্ৰভাই এয়া চাহ বনাই আছে, আমি চাহো খাম, কথাও পাতিম, আৰু লগতে তেওঁলোকৰ ঘৰখন কিদৰে চলিছে, এই যি ব্যৱসায় তেওঁলোকে আৰম্ভ কৰিছে, যি বিহুৰ যি বিশ্ব অভিলেখ বিহুত যি ধন লাভ কৰে, এই ধনেৰে তেওঁলোকে এই দোকানখন খুলিছে জখলামণ্ডাৰ ৰাজপথত। আৰু তাৰপৰা কেনেধৰণৰ উপাৰ্জন যে কি হৈছে আমি তেওঁলোকৰ পৰা জানিম, যে কেনেকুৱা উপাৰ্জন কেনেকুৱা হৈ আছে? ঠিকেই হৈ আছে, মানুহবোৰ আহে খায়। আৰু ধৰক এতিয়া 6-7 মাহ হৈছে যিহেতুকে বহুতে এইখিনি জেগাকণত মানে মানুহে বহুতে গম নাপায় পটককৈ দোকান এখন আছে, আৰু যিসকলে আহে আহে মানুহ যথেষ্ট পৰিমাণে। আজিকালি দেখা গৈছে শিক্ষিত কিছুমান লোক আছে বা যুৱক যুৱতী আছে যিকোনো কাম কৰিবলৈ সংকোচ কৰে, কিন্তু তাৰ বিপৰীতে তুমি পঢ়ি আছা, তাৰ লগতে কম্পিউটাৰ ইনষ্টিটিউটত তুমি শিক্ষা দান কৰি আছা, তাৰ লগতে তুমি চাহ দোকান দিছা, তো তোমাৰ সংকোচ নালাগে নে কৰিবলৈ? নালাগে, সংকোচ বুলিবলৈতো একো নাই, কাৰণ যিহেতুকে মোৰ ঘৰখন এটা সমস্যাৰ মাজত আছে, চলিবলৈ দিগদাৰ হৈ আছে। সেইটোত ধৰক এতিয়া বেলেগে কিবা এটা ক'ব বা কিবা বেলেগলৈ আমি সংকোচ কৰি একো লাভ নাই, কাৰণ কোনো আহি পেলাই বা টকা পইচা তেনেকৈ, টকা পইচাটো বাৰু ধৰক দিয়াটো কোনো কথাও নহয়, নিজৰ ভৰিত নিজে থিয় দিয়াটো বেছি মানে গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ, সেইবাবেহে মই খোলা। তুমি নৱপ্ৰজন্মক কি আহ্বান জনাবা? তেওঁলোক ওলাই আহক বাহিৰলৈ, ঘৰতে নিজৰ প্ৰতিভাবিলাক লুকুৱাই ৰাখি ঘৰতে মানুহে কিবা ক'ব বুলি লাজতে বহি নাথাকক, তেওঁলোক ওলাই আহি নিজৰ কাৰণে কৰক, আনৰ কাৰণে নহয়। তেওঁলোকে মনত এটাই বান্ধি লওক যে মই যি কৰিম নিজৰ কাৰণে কৰিম, হাঁহিব মানুহে, এদিন হাঁহিব, দুদিন হাঁহিব, নেক্সট দিনা নাহাঁহা হ'ব, সেই ভাবি নিজে ওলাই আহি কামবিলাক কৰক। এনে নহয় যে মানুহে ল'ৰা ছোৱালীখিনি আহি অকল দোকানেই খুলিব লাগিব, তেওঁলোকৰ নিজৰ প্ৰতিভা অনুযায়ী তেওঁলোকে কামবোৰ কৰিব পাৰে। বহুতে এতিয়া ধৰক টিউশ্যন কৰায়ো আছে কিছুমানে, আজিকালি হাতৰ চিলাই কামো কৰে, বহুত বিভিন্ন ধৰণৰ কাম কৰি আছে আমাৰ কলিয়াবৰ, তেনেকুৱা ল'ৰা ছোৱালী বহুত আছে। চৰকাৰী চাকৰি মানে হ'লেই যেন মানুহ সফল তেনে নহয়, তেনে নহয়,
মানুহ নিজৰ মেইন উদ্দেশ্য আমাৰ কি হয় টকা লাগে পয়সাৰ ইনকামৰহে মেইন উদ্দেশ্য চৰকাৰী চাকৰিয়াল চাকৰি কৰিলেও আমাৰ টকা বা বিজনেছ কৰিলে বা কিবা সৰু সুৰা কাম কৰিলেও আমাৰ মেইন উদ্দেশ্যটো হৈছে টকা কাম কৰিলেই হ'ল তুমি বিহুৰ জৰিয়তে বিশ্ব অভিলেখত অংশগ্ৰহণ কৰিছিলা কেতিয়াবা বিহু নাচিছিলা তুমি মই বিহু একে সৰুৰ পৰাই নাচোঁ স্কুলত প্ৰথমতে যেতিয়া আমি এম বি স্কুলত পঢ়ি আছিলোঁ স্কুলত বিহু নাচোঁ তেতিয়া কৰ্মশালাও লৈছিলোঁ মায়ে বিহু কৰ্মশালালৈ লৈ যায় বিহু নাচি তেতিয়াৰ পৰাই তাৰপিছত আমাৰ ইয়াত কম্পিটিশ্যনো মাৰিছিলোঁ কম্পিটিশ্যন এই ছিংগুল কম্পিটিশ্যনবিলাক হৈ যায় তাত কম্পিটিশ্যন মাৰা তাৰপিছত গ্ৰুপতো নাচিলোঁ যেতিয়া অলপমান নাই মেট্ৰিক দিয়াৰ পাছত গ্ৰুপত মই প্ৰগ্ৰেম কৰিলোঁ সেয়াই তাৰপিছতে ৱৰ্ল্ড ৰেকৰ্ড বাতৰি সম্প্ৰচাৰ পাছত তুমি এতিয়া কেনেকুৱা ৰাইজৰ সহায় কেনেকুৱা পাইছা ভালেই আছে মানুহ আহি আছে বাতৰিটো পোৱাৰ পাছতো বহুতে যেতিয়া নিউজত পাইছে দোকানখন বিচাৰি অহা হৈছে কালিৰ পৰা ভাল লাগিছে সেইটো কাৰণেই যি এইখন চাহ দোকান যিখন চাহ দোকান হয়তো আগতে বহুতে চিনি নাপায় ইয়াৰ জখলামন্দাৰ মানুহ হয়তো বহুতে এই ৰাস্তা দিয়ে পাৰ হৈ গৈছিল কিন্তু হয়তো দেখা নাই কিন্তু এই যি বাতৰি সম্প্ৰচাৰ হ'ল বা মুখ্যমন্ত্ৰীয়ে যি পোষ্ট কৰিলে সামাজিক মাধ্যমত তাৰপিছতে কিন্তু হেমবাবাই দোকানখন বিচাৰি বহু লোক আহিছে আৰু ইয়াত তেওঁৰ চাহৰ জুতি লৈছে আৰু এই যুৱতীগৰাকীয়ে এই চাহৰ দোকানৰ লগতে নিজৰ পঢ়া শুনাও কৰি গৈছে লগতে কম্পিউটাৰ শিক্ষানুষ্ঠানত শিক্ষাদানো কৰিছে আৰু এনেদৰে পৰিয়ালটোক পোহপাল দি চলাই গৈছে আৰু যাৰ যি কৰ্মৰাজিক স্বয়ং মুখ্যমন্ত্ৰীয়ে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে